Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma. Apnalok sokoluke punarbar swagatam janaisu mur YouTube channel tuloi. Aji moi apnalokor honmukhot eta notun video loi uposthit hoisu aru ajir video tu moi apnalokor hoite share korim. APSC junior administrative assistant or juntu phase 2 ase, phase 2 syllabus, yar study materials keneke preparation koribo lage hekhini upor discussion korim. Ei video tu banabor karone APSC junior administrative assistant or bohut kijon candidates muk request korisile, to teilokor request tu rakhi pelai moi ei video tu banabole chesta korisu. To ahok video to start kuru. First of all apnalokor juntu phase 1 written exam hoi gol out of 100 marks to apnaloke tate jiman score kore aru APSC e nijor officially etia kiman jon candidates ok phase 2 karone select kore hetu to gom napau ki ratio select kore to maybe 1:5 hobo pare jehetu 17 ta post ase 17 tar against e 5 jon ke select koru pare ba tatke beshi select koribo pare thik ase hetu kobo nori karon phase 2 ase ako phase 3 o ase phase 2 successfully clear kora hokole phase 3 le jabo tate computer test aru personal interview as a phase 3 la me etia loke na jao to ami phase 2 to sam karon etia phase 1 to just hoi goise je hole confidently phase 1 to clear korim boli bhabise ar logote phase 1 ot okoman question paper easy e katisile karon previous year question papers bilakor pa loi pelai gute question paper kon set kora hoisile tinta sarita APSC exam loi pelai to hetu karone je hole agote APSC age pise APSC exams dise to teloke hetu gom pabo ar telokor karone paper kon easy asile ar baki যেটো কাট অফ অল হাই হবো বুলি ভাবিছো হেতু চাই পেলাই আৰু লগতে বাকি জি হকলে ফেজ 1 সাকসেসফুলি ক্লিয়ার কৰিব তেওঁলোকে ফেজ 2 লে আহিব ইয়াতে ফেজ 2 এটা চাও আহক এটা ইয়াতে যোনটো এটো অফিচিয়াল পিডিএফ হয় ঠিক আছে ফেজ 2 ৰ যোনটো সিলেবাস দিয়া আছে ইয়াতে অন দি বেসিস অফ দি পারফরম্যান্স ইন দি ফেজ 1 ক্যান্ডিডেটস উইল বি কল ফর দি রিটেন টেস্ট ফেজ 2 দা সাবজেক্ট সিলেবাস ডিউরেশন এন্ড মার্কস আর এস ফলোস ঠিক আছে ইয়াতে সিরিয়াল নাম্বার দিয়া আছে সাবজেক্ট দিয়া আছে টাইপ অফ এক্সাম মার্কস ডিউরেশন তো সাবজেক্টত দিয়া আছে প্রথম পেপারখন থাকিব জেনারেল ইংলিশৰ ঠিক আছে ইয়াতে আপোনালোকৰ রিপোর্ট রাইটিং থাকিব কম্প্রিহেনশন থাকিব আৰু গ্রামার থাকিব আৰু টাইপ অফ এক্সাম হ'ব কনভেনশনাল টাইপ তো ইয়াতে আপোনালোকে কনভেনশনাল টাইপ ডেসক্রিপটিভ পেপাৰ থাকিব ইয়াতে মাল্টিপল চয়েছ কোয়েশ্চন নাপায় ঠিক আছে অপচনেল মানে চাৰিটা অপচন থকা কোয়েশ্চনস নাপায় মাল্টিপল চয়েছ কোয়েশ্চনস নাপায় ইয়াতে কনভেনশনাল এসে টাইপ হ'ব পেপাৰখন তো আপোনালোকে লিখিব লাগিব ইয়াতে জেনারেল ইংলিশৰ পেপাৰখন হ'ব 100 মার্কছৰ ডিউৰেশ্যন হ'ব 3 ঘণ্টা 3 ঘণ্টাত আপোনালোকে 100 মার্কছৰ পেপাৰ কমপ্লিট কৰিব লাগিব আৰু ইয়াতে জেনারেল ইংলিশত থাকিব রিপোর্ট রাইটিং কম্প্রিহেনশন আৰু গ্রামার এতিয়া যদি আমি ফার্স্ট পার্টটো চাওঁ রিপোর্ট রাইটিংৰ কাৰণে মই এতিয়া যিমানখিনি গম পাওঁ রিপোর্ট রাইটিংৰ তেনেকে মই মোৰ মই যিমানখিনি গম পাওঁ মই মানে ভাল কিতাপ তেনেকে গম নাপাওঁ রিপোর্ট রাইটিংৰ কিন্তু মোৰ ACS মেইনছৰ কাৰণে প্ৰিপাৰেশ্যন কৰা ৰিপৰ্ট ৰাইটিং আছে কাৰণ আমি সকলোৱে জানো APSC এইবাৰহে এক্সাম পেটাৰ্ণৰ চিলেবাছ চেঞ্জ কৰিছে আগতে APSC মেইনছত জেনেৰেল ইংলিছৰ এখন 300 মাৰ্কছৰ 3 আৱাৰছৰ 300 মাৰ্কছৰ এখন কনভেনশ্যনেল পেপাৰ আছিলে ঠিক আছে তাতে ৰিপৰ্ট ৰাইটিঙো আছিলে তো রিপোর্ট রাইটিং কম্প্রিহেনশন তো হে রিপোর্ট রাইটিংৰ মই মোৰ পার্সোনাল নোটস আপোনালোকৰ হৈতে শেয়ার কৰিম ঠিক আছে হেতু মই এক্সট্ৰাকে এটা স্পেশাল ভিডিও বনাম রিপোর্ট রাইটিংৰ ওপৰ তো মই তাতে আপোনালোকৰ হৈতে রিপোর্ট রাইটিংৰ গুটেই প্যাটার্নটো আৰু লগতে কেনেকে রিপোর্ট রাইটিংখন স্টার্ট কৰিব লাগে গুটেই ডিটেইলছত ডিসকাছ কৰিম রিপোর্ট রাইটিংৰ ওপৰ বাকি এতিয়া হ'ক কম্প্রিহেনশন আৰু গ্রামাৰ ঠিক আছে কম্প্রিহেনশন আৰু গ্রামাৰৰ কাৰণে আপোনালোকক মই এটা এখন কিতাপৰ নাম দি দিছো ঠিক আছে জেনারেল ইংলিশ ফর ACS মেইন এক্সাম 2019 বাই হিরেন গোহাঁই চন্দ্রপ্রকাশৰ হয় ঠিক আছে এতিয়া আগতে ACS মেইনত জেনারেল ইংলিশৰ এখন পেপাৰ আছিলে আউট অফ 300 মার্কছৰ 3 আৱাৰছৰ কাৰণে তো সেইখন পেপাৰ এতিয়াতো বৰ্তমান APSC নাই কিন্তু এই কিতাপখন কিন্তু অনলাইন এভেলেবল আছে ঠিক আছে এইখন কিতাপ আপোনালোকে কিনিব পাৰে ইয়াতে আপোনালোকে এইখন যোনখন মই কিতাপৰ নাম দিছোঁ জেনারেল ইংলিশ ফর ACS মেইন এক্সাম 2019 বাই হিরেন গোহাঁই চন্দ্রপ্রকাশ নামটো এবাৰ ভালকৈ চাই লওক এইখন একজেক্টলি এইখন কিতাপে আপোনালোকে অনলাইন এভেলেবল পাব bookjugar.com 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 বা এই কিতাপখন আপোনালোকে গুগলত নামটো ফুল নামটো মাৰি দিব তাৰপিছত চাৰ্চ কৰিব তেতিয়া আপোনালোকে অনলাইন লিংকছবিলাক তাতে ওলাই যাব গুগলত বেছি টাফ নহয় টান নহয় তো আপোনালোকে এইখন কিতাপ অনলাইন এভেলেবল পাই যাব আৰু অফলাইনতো এভেলেবল পাব বুক ষ্টলছবিলাকত কিন্তু সাধাৰণতে এইখন গুৱাহাটীৰ পাণবজাৰৰ বুক ষ্টলছবিলাকত এভেলেবল থাকে এতিয়া আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টতো কিছুমান যদি ভাল বুক ষ্টলছ আছে তো তাতে আপোনালোকে চাৰ্চ কৰি চাব পাৰে যদি কোনোবা ডাঙৰ পুৰণা বুক ষ্টল আছে তো তাতো থাকিব পাৰে এইখন কিতাপ ঠিক আছে এইখন কিতাপত আপোনালোকে জেনেৰেল ইংলিছৰ ওপৰত এছে ৰাইটিংটো পাই যাব ইয়াতে এছেৰ দৰকাৰ নাই ইয়াতে সিলেবাছৰ কাৰণে এছে নাই কম্প্ৰিহেনশ্যন ৰিপৰ্ট ৰাইটিং গ্ৰামাৰ তো এইখিনি বস্তু গোটেইখিনি পাই যাব প্ৰিচি ৰাইটিঙো আছে সিলেবাছত তো প্ৰিচি ৰাইটিঙো এই কিতাপখনত অল ইন ওৱান গোটেই কিতাপখনতে পাই যাব এইখন বহুত বেছি ভাল কিতাপ আৰু APSC
ট্রাস্ট মি এপিএসসিয়ে এইখন কিতাপৰ পৰা গ্ৰামাৰখিনি উঠায় ঠিক আছে তেওঁলোকৰ যোনবিলাক পৰীক্ষাত ইংলিছ গ্ৰামাৰ আহে বা এনেকুৱা ৰিপৰ্ট ৰাইটিং বা তেনেকুৱা তো এইখন কিতাপৰ পৰা আগতে উঠাইছিলে কিন্তু এতিয়া মই বৰ্তমান এতিয়া মই ৰিচেণ্টৰ কথা নাজানো 2018 লৈকে কিন্তু এইখন কিতাপৰ পৰা তেওঁলোকে কুৱেশ্যনছ বহুতখিনি কমন পৰিছিলে তো এইখন কিতাপ ইম্পৰ্টেণ্ট আপোনালোকে এইখন ফ'ল' কৰিব পাৰে কম্প্ৰিহেনশ্যনখিনিৰ গ্ৰামাৰখিনিৰ কাৰণে আৰু বাকী ৰিপৰ্ট ৰাইটিংটো মই নিজে দি দিম আৰু কম্প্ৰিহেনশ্যনো ইয়াতে আছে এইখন কিতাপতে আপোনালোকে ইয়াৰ পৰা কম্প্ৰিহেনশ্যন প্ৰেক্টিছ কৰিব পাৰিব আৰু লগতে আৰু চব কম্প্ৰিহেনশ্যন আগতে যেনেকৈ মাল্টিপল চইচ কুৱেশ্যনত আপোনালোকক চাৰিটা অপশ্যন দিছে তাৰ ভিতৰত প্ৰচেছটো পঢ়ি পেলাই ৰিড দি ফ'লোৱিং প্ৰচেছ এণ্ড এনচাৰ দি ফ'লোৱিং কুৱেশ্যন তো তাতে আপোনালোকে মাৰ্ক কৰিবলগীয়া হৈছিলে কিন্তু ইয়াতে কনভেনশ্যনেল টাইপত মেবি কম্প্ৰিহেনশ্যনত তেনেকুৱা অপশ্যন নাপাব আপোনালোকে কম্প্ৰিহেনশ্যনত গোটেই প্ৰচেছটো পঢ়ি পেলাই তাৰ পৰা এটা কুৱেশ্যন সুধিব সেই কুৱেশ্যনৰ এনচাৰটো আপোনালোকে লিখিব লাগিব ঠিক আছে টু মাৰ্কছ ফাইভ মাৰ্কছ তেনেকুৱা কেৰি কৰিব পাৰে কুৱেশ্যনছবিলাকে তো সেইটো কাৰণে কম্প্ৰিহেনশ্যনটো আপোনালোকে এইখন বুকৰ পৰা প্ৰেক্টিছ কৰিব ঠিক আছে কম্প্ৰিহেনশ্যনটো আপোনালোকে অলপ কনভেনশ্যনেল টাইপকৈ প্ৰেক্টিছ কৰিব লাগিব এনেই অপশ্যনেল হিচাপে এ পি এছ চিৰ চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন মানে কম্বাইন কম্পিটিভ এক্সামিনেশ্যনৰ প্ৰিলিমছৰ চি ছেট পেপাৰৰ কম্প্ৰিহেনশ্যনখিনি প্ৰেক্টিছ কৰিলে ইয়াতে কামত নাহিব তথাপিতো সেইখিনি চাই যাব পাৰে এতিয়া এটা কনভেনশ্যনেল টাইপ কৈছে তো অভিয়াছলি অপশ্যনেল টাইপৰ কুৱেশ্যন নাহিব দুই এটা অপশ্যন থাকিব পাৰে কিন্তু বেছিকেলি আপোনালোকে এছে টাইপকৈ লিখিব লাগিব গোটেইখিনি আৰু গ্ৰামাৰখিনিও এইখন কিতাপত পাই যাব ইংলিছ গ্ৰামাৰ আৰু লগতে ইংলিছ গ্ৰামাৰৰ বেলেগ বুকো আছে তো আপোনালোকে যদি কোনোবাই কিবা গম পায় তেনেকৈ ফ'ল' কৰিব পাৰে আৰু লগতে বাকী কম্প্ৰিহেনশ্যন আৰু গ্ৰামাৰ এইখন মই যোনখনৰ এই কিতাপখনৰ নাম দিলোঁ এইখন কিতাপতে আপোনালোকে এভেইলেবল এইখিনি বস্তু পাই যাব ঠিক আছে পুৰা ক্লিয়াৰলি কনচেপ্টবোৰ ক্লিয়াৰ হৈ যাব আৰু লগতে ৰিপৰ্ট ৰাইটিংটো মই কৈছোঁ মই মোৰ পাৰ্চনেল নোটছ মই শ্বেয়াৰ কৰিম ডিটেইলছত সেইটোৰ কাৰণে এটা স্পেচিয়েল ভিডিঅ' বনাম ৰিপৰ্ট ৰাইটিঙৰ ওপৰত আৰু বাকী তিনি নম্বৰ পইণ্টলৈ আহক দুই নম্বৰটো মই পিছত ডিছকাছ কৰিম তিনি নম্বৰলৈ আহক তিনি নম্বৰ যোনটো প্ৰিচি ৰাইটিং আছে ড্ৰাফটিং প্ৰিচি ৰাইটিং আৰু ড্ৰাফটিং আছে প্ৰিচি ৰাইটিংটো প্ৰিচি ৰাইটিঙো এই কিতাপখনতে আপোনালোকে পাই যাব প্ৰিচি ৰাইটিং কেনেকৈ ষ্টাৰ্ট কৰিব লাগে কেনেকৈ কি কথা গোটেই বস্তুবোৰ এই কিতাপখনতে পাই যাব আৰু লগতে মোৰ পাৰ্চনেল নোটো আছে প্ৰিচি ৰাইটিঙৰ মই আপোনালোকে যদি বিচাৰে সেইখিনি বস্তু মই শ্বেয়াৰ কৰি আপোনালোকৰ সৈতে এক্সপ্লেনেশ্যন দিব পাৰোঁ ঠিক আছে এটা স্পেচিয়েল ভিডিঅ' বনাই পেলাই কিন্তু প্ৰিচি ৰাইটিঙো আপোনালোকে এই জেনেৰেল ইংলিছ ফৰ এ চি এছ মেইন এক্সাম 2019 বাই হিৰেণ গোহাঁই চন্দ্ৰপ্ৰকাশ এই কিতাপখন পাই যাব আৰু এই কিতাপখন অনলাইন এভেইলেবল আৰু বাকী ড্ৰাফটিংটো খালি মই ভালকৈ গম নাপাওঁ ড্ৰাফটিঙৰ মই তেনেকৈ কিতাপ বিচাৰি পোৱা নাই তো আপোনালোকক মই পিছত ড্ৰাফটিঙৰ যদি কিবা মই চ'ৰ্চ পাওঁ তেতিয়াহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত কোনোবা এটা ভিডিঅ'তে মোক সুধিব মই ড্ৰাফটিঙৰ চ'ৰ্চটো বিচাৰি পেলাই আপোনালোকক জনাই দিম বা মই ৰিপৰ্ট ৰাইটিঙৰ যোনটো ভিডিঅ' বনাম তাতে মই এবাৰ ড্ৰাফটিঙৰটো ভালকৈ এবাৰ মই চ'ৰ্চেছ বিচাৰি ল'ম তাৰপিছত মই ড্ৰাফটিঙৰ কথাটো আপোনালোকক জনাই দিম আৰু বাকী যদি এতিয়া ছিৰিয়েল নম্বৰ পইণ্ট নম্বৰ থ্ৰীত প্ৰিচি ৰাইটিং ড্ৰাফটিং আৰু জেনেৰেল নলেজ আছে ঠিক আছে এতিয়া জেনেৰেল নলেজ বুলি ক'লে এইখন পেপাৰ 200 মাৰ্কছৰ 3 আৱাৰ্ছ তো তিনি ঘণ্টাত আপোনালোকে 200 মাৰ্কছ কনভেনশ্যনেল এছে টাইপ কুৱেশ্যনছ লিখিব লাগিব চৰি ইয়াতে মাল্টিপল চইচ কুৱেশ্যন নাপায় আপোনালোকে লিখিব লাগিব তো সেইটো কাৰণে আপোনালোকে এতিয়া জেনেৰেল নলেজ বুলি ক'লে কিন্তু বহুত কথা সোমাই যায় ঠিক আছে জেনেৰেল নলেজ ইনক্লুডছ বেছিকলি জেনেৰেলি জেনেৰেল নলেজ ইনক্লুডছ হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি ইকনমি ছ'চিয়েল ছায়েন্সৰ গোটেইকেইটা ছাবজেক্ট ইনক্লুড থাকে লগতে এনভাইৰমেণ্ট আৰ্ট এণ্ড কালচাৰ ৱৰ্ল্ডৰ কিছুমান ফেক্টছ থাকিব আৰু লগতে ইয়াতে আছামো ইনক্লুড থাকিব আছামত যদি আছাম বুলি ক'লে মানে অকল অসমৰ কনচেপ্টটো আকৌ বহুতবিলাক হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি ইকনমি সেইবোৰ আহি যায় স্পৰ্টছ আৰ্ট এণ্ড কালচাৰ লিটাৰেচাৰ সেইবোৰ চব আহি যায় ঠিক আছে তো সেইটো কাৰণে জেনেৰেল নলেজ পৰ্চনটো আপোনালোকে অলপ ডিটেইলছত যাব লাগিব আৰু ইয়াতে আপোনালোকে ইয়াতে জেনেৰেল নলেজটো শ্বৰ্টকাট মাৰিলে নহ'ব এতিয়া ফাৰ্ষ্ট ফেজ ওৱান যোনটো আছিলে এইটো মাল্টিপল চইচ কুৱেশ্যন আছিলে তাতে বহুতে কোৱালিফাই কৰিব পাৰিব কাৰণ যিহেতু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনৰ পৰা কাটিছে কিন্তু এতিয়া মোৰ মতে ফেজটোত এ পি এছ চি কিন্তু অলপ টাফ হ'ব ঠিক আছে এইটো কনভেনশ্যনেল টাইপ হ'ব তো আপোনালোকে অলপ ডিটেইলছত ষ্টাডি কৰিব লাগিব এইখন কাৰণ এ চি এছ মেইনছৰ নিচিনাকৈ আপোনালোকে পঢ়িব লাগিব আৰু জেনেৰেল নলেজ বুলি ক'লে মানে আপোনালোকে হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি ইকনমি সেইখিনি ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান জিঅ'গ্ৰাফি ইণ্ডিয়ান পলিটি ইকনমি আৰু লগতে অকণমান কাৰেণ্ট এফেয়াৰ্ছ লাগিব ইণ্ডিয়া ৱৰ্ল্ড আছাম ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছ আৰু লগতে আৰ্ট এণ্ড কালচাৰ এনভাইৰমেণ্ট আকৌ অসমৰখিনি আহিলে মানে আছাম হিষ্ট্ৰী আছাম জিঅ'গ্ৰাফি আছাম পলিটি আছাম ইকনমি আছাম কাৰেণ্ট এফেয়াৰ্ছ তো সেইখিনি গোটেইখিনি বস্তু কভাৰ কৰিব লাগিব জেনেৰেল নলেজ ছেকশ্যনটোত আৰু লগতে ইয়াতে মাৰ্কছ 200 আছে প্ৰিচি ৰাইটিং ড্ৰাফটিং এণ্ড জেনেৰেল নলেজ কিন্তু হ'লেও আপোনালোকে প্ৰেক্টিছটো কৰিব লাগিব এতিয়া কুৱেশ্যন কৰবাহে ঠিক নাই কাৰণ এতিয়া এইটো ফেজত মোৰ মতে এ পি এছ চি অকণমান টাফ কৰিব ঠিক আছে কম্পিটিশ্যন লেভেলটো ইয়াতে যাতে কেণ্ডিডেটছ বহুতবিলাক ফিল্টাৰ কৰিব পাৰে তো তেওঁলোকে সেইটোৱে চেষ্টা কৰিব ঠিক আছে তো সেইটো কাৰণে এইটো এক্সাম অলপ টাফ হ'ব যেন লাগিছে ফেজ টুটো তো সেইটো কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু ইয়াতে জেনেৰেল নলেজৰ কাৰণে মই আপোনালোকক যোনখন পেপাৰ যোনখন কিতাপ ছাজেষ্ট কৰিব বিচাৰোঁ সেইটো এতিয়া বুকছ এণ্ড ষ্টাডি মেটেৰিয়েলছৰ পইণ্ট নম্বৰ 3 চাওক জেনেৰেল ষ্টাডিজ মেনুৱেল ফৰ আছাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন বাই দাস এণ্ড দত্ত মেগ্ৰো হিল ঠিক আছে তো এইখন যিহেতু আছাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনৰ মেইনছৰ কিতাপ হয় জেনেৰেল ষ্টাডিজ মেনুৱেল কিন্তু ইয়াতে আপোনালোকে
ইণ্ডিয়ান হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি ইকনমি বা আৰু অসমৰো হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি ইকনমি এনভাইৰনমেণ্ট আৰ্ট এণ্ড কালচাৰ সেইখিনি পাই যাব আৰু কিছুমান ৱৰ্ল্ডৰ ফেক্ট পাই যাব ঠিক আছে এই কিতাপখনত এইখন কিতাপ আপোনালোকে এ চি এছৰ কিতাপ বুলি যিসকলে এ চি এছ দিয়া নাই তো তেওঁলোকৰ কাৰণে মেবি এ চি এছ এক্সামটো অলপ টাফ বুলি ভাবি পেলাই এইখন কিতাপ আপোনালোকে বহুত টান বুলি নাভাবিব এইখন কিতাপত আপোনালোকে বাকীবিলাক পৰ্চন কভাৰ কৰিব ইয়াতে জাষ্ট যোনখিনি মানে এথিক্সৰ পাৰ্ট আছে আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যন সেইখিনি বাদ দি বাকীখিনি চিলেবাছ কিন্তু ইয়াতে জেনেৰেল নলেজৰ চিলেবাছ ইয়াতে সোমাই থাকিব এইখন কিতাপ যদি আপোনালোকে অকণমান থ্ৰৰলি পঢ়ি যায় তেতিয়াহ'লে আপোনালোকে এনচাৰ্ছবোৰ দিব পাৰিব পৰীক্ষাত গৈ পেলাই জেনেৰেল নলেজৰ ক্ষেত্ৰত ঠিক আছে আৰু ইয়াতে কনভেনশ্যনেল এছে টাইপ তো ইয়াতে এনেকৈ ভিডিঅ' বনাইতো পঢ়িব পৰা নাযায় মাল্টিপল চইচ কুৱেশ্যনে হওক বা ইম্পৰ্টেণ্ট তেনেকৈ কুৱেশ্যনছ এক লাইনৰ কুৱেশ্যনছ হ'লে মই দি দিব পাৰোঁ কিন্তু ইয়াতে কনভেনশ্যনেল এছে টাইপ এনচাৰ্ছ তথাপিতো মই এনচাৰ্ছৰ কেইটামান চেম্পল দেখুৱাম আপোনালোকক যিসকলে মেইনছ দিছে তেওঁলোকে গম পাব কিন্তু যিসকলে মেইনছ আজিলৈকে দিয়া নাই তো এনেই জাষ্ট মাল্টিপল চইচ কুৱেশ্যনছৰ মানে কম্পিটিটিভ এক্সামছ দিছে তো তেওঁলোকৰ কাৰণে মই গৈ পেলাই মই পিছলৈ আপোনালোকক কি বুলি কয় মোৰ এনচাৰ ৰাইটিঙৰ চেম্পলছ মই দেখুৱাব পাৰোঁ আপোনালোকক বা কোনোবা ছাকচেছফুল কেণ্ডিডেটছৰ মই এনচাৰ ৰাইটিঙৰ চেম্পলছ দেখুৱাম পিছলৈ গৈ পেলাই যদি আপোনালোকে বিচাৰে বাকী এইখন কিতাপো অনলাইন এভেইলেবল আছে আপোনালোকে একজেক্টলি নামটো মাৰি দিব জেনেৰেল ষ্টাডিজ মেনুৱেল ফৰ আছাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন বাই দাস এণ্ড দত্ত মেগ্ৰ' হিলৰ ঠিক আছে এইখন এমেজন ফ্লিপকাৰ্ট অন্যান্য তেনেকুৱা যোনবিলাক মানে অনলাইন শ্বপিং ছাইট আছে তাতে এভেইলেবল পাই যাব আৰু ইয়াতে আপোনালোকে আছাম পৰ্চনটো কভাৰ হৈ যাব আছাম জিঅ'গ্ৰাফি পলিটি হিষ্ট্ৰী ইকনমি আৰু লগতে আৰ্ট এণ্ড কালচাৰ লিটাৰেচাৰ সেইখিনিও হৈ যাব কিন্তু তাৰ উপৰি যিসকলৰ ওচৰত এইটো পইণ্ট নম্বৰ ফ'ৰলৈ যাওক আছাম ইয়েৰ বুক বাই শান্তনু কৌশিক বৰুৱা আছে তো সেইখন কিতাপো ফ'ল' কৰিব পাৰে ইয়াতে আছাম পৰ্চনটো ভালকৈ কভাৰ হৈ যাব আছাম ইয়েৰ বুকখন যদি আপোনালোকে থ'ৰলি পঢ়ে ঠিক আছে কাৰণ ইয়াতে কৈছে কনভেনশ্যনেল হ'ব তো আপোনালোকে অলপ থ'ৰলি যাব লাগিব কাৰণ ইয়াতে এনচাৰ লিখিব লাগিব লং এনচাৰ্ছ আহিব পাৰে 5 মাৰ্কছ, 10 মাৰ্কছ, 12 মাৰ্কছ, 15 মাৰ্কছ ঠিক আছে তো সেইটো কাৰণে 2 মাৰ্কছৰো আহিব পাৰে তো সেইটো কাৰণে আপোনালোকে ডিটেইলছত যাব লাগিব জেনেৰেল ষ্টাডিজ যোনখিনি ইয়াতে জেনেৰেল নলেজ ছেকশ্যনটো আছে ঠিক আছে তো এইখন কিতাপ আৰু লগতে আছাম ইয়েৰ বুক বাই শান্তনু কৌশিক বৰুৱা এইখনো কিনি ল'ব পাৰে বা এইখন কাৰোবাৰ ওচৰত নাই যদিও তথাপিতো এই জেনেৰেল ষ্টাডিজ মেনুৱেল ফৰ আছাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন বা দাস এণ্ড দত্তখন পঢ়িলে মানে আপোনালোকে এইখিনি বস্তু কভাৰ কৰিব পাৰিব এইখন চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনৰ কিতাপ কিন্তু ইয়াতে এপ্লিকেবল হ'ব এই জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ ফেজ 2 এক্সামত কাৰণ এ পি এছ চিয়ে গম পায় সকলোবোৰ এক্সামৰ কুৱেশ্যনছ অলমষ্ট একেই কাটে তো আপোনালোকে দেখিলে ফেজ 1টোত তো সেইটো কাৰণে আপোনালোকে এইখন কিতাপো ফ'ল' কৰিব পাৰিব এইখিনি ডিটেইলছত পঢ়িবৰ কাৰণে বাকী প্ৰিচি ৰাইটিংটো আপোনালোকে জেনেৰেল ইংলিছৰ এইখন কিতাপতে পাই যাব জেনেৰেল ইংলিছ ফৰ এ চি এছ মেইন এক্সাম 2019 বাই হিৰেণ গোহাঁই চন্দ্ৰপ্ৰকাশ তো মই ক'লোঁ ৰিপৰ্ট ৰাইটিংটো মই নিজে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম স্পেচিয়েল ভিডিঅ' এটাত কম্প্ৰিহেনশ্যন গ্ৰামাৰ আৰু প্ৰিচি ৰাইটিংটো মই যোনখন কিতাপ ক'লোঁ এইখন কিতাপত পাই যাব জেনেৰেল ইংলিছ ফৰ এ চি এছ মেইন এক্সাম তো এইখন কিতাপত পাই যাব আৰু বাকী ড্ৰাফটিংটো মই আপোনালোকক যদি অথেণ্টিক কিবা এটা চ'ৰ্চ পাওঁ তেতিয়াহ'লে মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ড্ৰাফটিঙৰ ওপৰত আৰু বাকী জেনেৰেল নলেজৰ কথাটো ক'লোঁ সেই দুখন কিতাপ কিনি ল'ব আৰু এবাৰ দেখাই দিছোঁ মই কিতাপখন এই দুখন কিতাপ কিনি ল'ব আছাম ইয়েৰ বুক বাই শান্তনু কৌশিক বৰুৱা আৰু জেনেৰেল ষ্টাডিজ মেনুৱেল ফৰ আছাম চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন বাই দাস এণ্ড দত্ত মেগ্ৰ' হিল ঠিক আছে তো বাকী এতিয়া যদি 2 নম্বৰ পইণ্টটোলৈ আহোঁ চিলেবাছৰ 2 নম্বৰ পইণ্টটোত আছে জেনেৰেল আছামিজ আৰু অল্টাৰনেটিভ ইংলিছ ঠিক আছে জেনেৰেল আছামিজ আৰু অল্টাৰনেটিভ ইংলিছৰ ক্ষেত্ৰত যিসকলে যেতিয়া অনলাইন এপ্লিকেশ্যন কৰিছিলে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ যিসকলে আছামিজ ছিলেক্ট কৰিছিলে তেওঁলোকৰ জেনেৰেল আছামিজ আহিব কুৱেশ্যন পেপাৰখনত মানে জেনেৰেল আছামিজ লিখিব লাগিব জেনেৰেল আছামিজৰ কুৱেশ্যনছ আপোনালোকে এনচাৰ কৰিব লাগিব আৰু যিসকলে এল্টাৰনেটিভ ইংলিছৰ কাৰণে চুজ কৰিছিলে অনলাইন এপ্লিকেশ্যন কৰোঁতে তো তেওঁলোকে এল্টাৰনেটিভ ইংলিছে কৰিব লাগিব ইয়াতে আপোনালোকে এতিয়া তেতিয়া যদি আছামিজ চুজ কৰিছিলে এতিয়া পৰীক্ষাত গৈ পেলাই এল্টাৰনেটিভ ইংলিছ কৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকৰ গোটেই ফেজ 2 এক্সামটো ৰিজেক্ট কৰি দিব তো আপোনালোকে এতিয়া চেঞ্জ কৰিব নোৱাৰে অনলাইন এপ্লিকেশ্যন কৰোঁতে যোনটো ছাবজেক্ট চুজ কৰিছিলে তো সেইটো ছাবজেক্টতে পৰীক্ষা দিব লাগিব আৰু ইয়াতে জেনেৰেল আছামিজ যদি কওঁ জেনেৰেল আছামিজৰ কাৰণে আপোনালোকে যিসকলে জেনেৰেল আছামিজৰ পেপাৰখন দিম বুলি ভাবিছে ইয়াতে যিকোনো এটা হ'ব জেনেৰেল আছামিজ বা জেনেৰেল অল্টাৰনেটিভ ইংলিছ এইটো 50 মাৰ্কছৰ থাকিব ডেৰ ঘণ্টাৰ কাৰণে ঠিক আছে এইখন বেছি দীঘল পেপাৰ নহয় ডেৰ ঘণ্টাৰ কাৰণে 50 নম্বৰ পেপাৰ থাকিব ইয়াতে যিসকলে জেনেৰেল আছামিজ চুজ কৰিছে সেইখনে তেওঁলোকে ৰচনা প্ৰভা বুলি যোনখন অসমীয়াৰ কিতাপ আছে তো সেইখন চাই যাব জেনেৰেল আছামিজত বেছিকলি কি আহে গ্ৰামাৰে আহে এতিয়া অল্টাৰনেটিভ ইংলিছতো বেছিকলি গ্ৰামাৰে সোধা হয় বেলেগ একো নাহে কম্প্ৰিহেনশ্যনৰ টাইপৰ এটা দুটা থাকিব পাৰে কিন্তু অল্টাৰনেটিভ ইংলিছত আগে পিছে যদি কম্পিটিটিভ এক্সামছবিলাক চাওঁ তেতিয়াহ'লে তাতে গ্ৰামাৰে বেছিকৈ আহে তো ইয়াতে গ্ৰামাৰ পৰ্চনটোৱে বেছিকলি চাগে ইনক্লুড থাকিব 50 মাৰ্কছৰ কাৰণে তো আপোনালোকে ইয়াতে গ্ৰামাৰখিনি আহিব আকৌ ঘূৰাই পেলাই জেনেৰেলি আছামিছৰ কাৰণে ৰচনা প্ৰভা কিতাপখন বহুতৰে আছে চাগে আছামিজ মিডিয়াম ষ্টুডেণ্টৰ তো যিসকলৰ নাই তেওঁলোকে কিনি ল'ব আৰু ৰচনা প্ৰভা কিতাপখন বহুত ভাল তাতে আপোনালোকে বহুতখিনি বস্তু কভাৰ কৰিব পাৰিব এই জেনেৰেল আছামিছৰ ক্ষেত্ৰত আৰু বাকী এল্টাৰনেটিভ ইংলিছত গ্ৰামাৰ আহিব তো আপোনালোকে যোনখন এই কিতাপখন দিলোঁ মই জেনেৰেল ইংলিছ ফৰ এ চি এছ মেইন এক্সাম 2019 বাই হিৰেণ গোহাঁই তো এইখন কিতাপতে আপোনালোকে
কি বুলি কয় গ্রামার পোর্শনটো পাই যাব তো অল্টারনেটিভ ইংলিশত আই থিংক এইখিনি বস্তুয়ে এই কিতাপখনৰ পৰাই আপোনালোকে গ্রামারখিনি কভার কৰিব পাৰিব মোৰ মতে কাৰণ অল্টারনেটিভ ইংলিশত জেনেৰেলি গ্রামারসে আহে আগতে আগে পিছে কম্পিটিটিভ এক্সামস বিলাকত বাকি ইয়াতে তো স্পেসিফিক্যালি কোনো সিলেবাস দিয়া নাই তো হেতু কাৰণে এজ অফ নাও তো মই এটোৱে কব পাৰিম তাতকে বেছি একো কব নোৱাৰো তো পিছলে যদি কিবা স্পেসিফিক সিলেবাস দিয়ে এপিএসসি অলপ ডিটেইলসত তেতিয়াহলে গম নাপাও কিন্তু এতিয়াতো তেওঁলোকে একো স্পেসিফিক সিলেবাস দিয়া নাই জাস্ট এনেকে সাবজেক্টসকেইটা দি দিছে তো ভালকে সিলেবাসখনো এক্সপ্লেনেশন দিয়া নাই তো হেতু কাৰণে একো কব নোৱাৰো ইয়াৰ ওপৰত তো ইমানে আছিলে ফ্ৰেণ্ডছ মই যিমান পাৰো মোৰ ফালৰ পৰা আপোনালোকক এইখিনি বস্তু দি দিলোঁ বাকী আপোনালোকে কিনি ল'ব আৰু এবাৰ বুকছ এণ্ড ষ্টাডি মেটেৰিয়েলছৰ লিষ্টখন এবাৰ দেখাই দিছোঁ তো আপোনালোকে এবাৰ চাই লওক স্ক্ৰীণত তো এইখিনি কিতাপ গোটাই ল'লে মানে এই পৰীক্ষাটোৰ কাৰণে মোৰ দেন এনাফ হ'ব বাকী ইমানে আছিলে ফ্ৰেণ্ডছ মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে আৰু লগতে ইম্পৰ্টেণ্ট লিংকছবিলাক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মই প্ৰভাইড কৰিছোঁ বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম